नमस्कार बातरले स्वागतम स्टुडियोत म पापुरी आरु प्रथमतो खबर भुवा चिकित्सा बिल जमा दियार विरुद्धे भंगागढ़ थाना दाखिल गुसर जेएमसीएचर अधिकके दाखिल करेछे तिनिखनक एजाहार मुठ 39 गराकी सरकारी बिखया कर्मचारी विरुद्धे एक गुसर चिकित्सा महाविद्यालयर भुवा रेफारेल पत्र तयार करी जमा दिसिल नथि इतिमध्ये शक्ति खण्डर दुई कर्मचारी निलम्बन होइसे बङाइगाव विद्युत संमण्डलर एपीडीसीएलर दुई कर्मचारी निलम्बन होइसे चिकित्सार भुवा बिल प्रदान करी धरा परिसिल दुई गराकी निलम्बित दुई कर्मचारी शुभेन्दु रय और हीरालाल राभा शुभेन्दु रय अभयापुरी विद्युत उपसंमंडल कर्मचारी हीरालाल राभा दमरा दमरा उपसंमंडल कर्मचारी हीरालाल राभा विभाग दाखिल कर 4,46,000 चिकित्सार भुआ बिल रहस्यजनक बिल समूह परीक्षा निरीक्षा कर पठिये राज्य स्वास्थ्य विभाग प्रश्न स्वास्थ्य विभाग विषया कर्मचारी जड़ित आसे निकी जालियातीत बृहत् केलेंकारी पोहर आहिसे भुआ चिकित्सा बिल जमा दियार विरुद्धे भंगागढ़ थाना दाखिल करा हुआ गोचर जीएमसीएचर अधीक्षके दाखिल करेछे तिनिखनक एजाहार मुठ 39 गराकी सरकारी विषया कर्मचारी विरुद्धे एक गोचर चिकित्सा महाविद्यालयर भुआ रेफारेल पत्र तैयार करी जमा दिसिल नथि इतिमध्ये शक्ति खण्डर दुई कर्मचारी निलम्बन हुआ बङाइगाव विद्युत संमण्डलर एपीडीसीएलर दुई कर्मचारी निलम्बन हुआ चिकित्सा भुआ बिल प्रदान करी धरा परिसिल दुई गराकी निलम्बित दुई कर्मचारी शुभेन्दु रय और हीरालाल राभा शुभेन्दु रय अभयापुरी विद्युत उपसंमंडल कर्मचारी हीरालाल राभा दमरा उपसंमंडल कर्मचारी हीरालाल राभा विभाग दाखिल कर 4,46,000 चिकित्सार भुआ बिल रहस्यजनक बिल समूह परीक्षा निरीक्षा कर पठिये राज्य स्वास्थ्य विभागे प्रश्न स्वास्थ्य विभाग विषया कर्मचारी जड़ित आसे निकी जालियाती আমার এখন দুখন বিল আহিছিল মেডিকেল রিএম্বার্সমেন্ট বিল এই তাতে দুজন মানুহর আহিছিল ফর ভেরিফিকেশন আমি ভেরিফাই করিলো আর তাতে ভেরিফাই করতে ইমিডিয়েটলি আমি গম পালো এই দুখন বিল ফোর্সড হয় আমার যিটো রেফারেল বোর্ড বোর্ডর গোটেকিটা সিগনেচার ফোর্স করেছে ইমিডিয়েটলি আমি এফআইআর লঞ্চ করেছিল তারপর আকো আগস্টত এপিডিসিএলে আর 42টা নাম পঠালে 42টা নামের ভিতর 34টা ফোর্স বিল হয় গোটে রেফারেল বোর্ডর সিগনেচার সব ফোর্স করেছে 34টা সেই 34 এফআইআর লঞ্চ করলো এটা পুলিশ ইনভেস্টিগেশন চলি আছে তারপর আমি ভাবিলো এপিডিসিএলর এই দে আর ডুইং এ ট্রেমেন্ডাস জব চাই পেলাই ভেরিফাই করেছে কালি আকো বেলেগ ডিপার্টমেন্টরও দুটা বেলেগ ডিপার্টমেন্টরও কাগজ আমার ওসর আহিছে এই দুটা ডিপার্টমেন্টরও যোনখন রেফারেল সার্টিফিকেট সেই কিখন ফর্জড হয় এটা হল এলিমেন্টারি এডুকেশন আর ইটো হল ফাইন্যান্স নন্দিতা শইকীয়ার হত্যাকারী ঋণটু শর্মার এনকাউন্টার এনকাউন্টার সন্দৰ্ভত ধেমাজি আৰক্ষীৰ সংবাদ মেল পুনৰবাৰ কৈছোঁ যে আজি যিহেতু ঋণটু শর্মাৰ এনকাউন্টার পলাবলৈ চেষ্টা কৰা বুলি ইতিমধ্যে কোৱা হৈছে নন্দিতা শইকীয়াৰ হত্যাকারী ঋণটু শর্মা এনকাউন্টার সন্দৰ্ভত ধেমাজি আৰক্ষীয়ে ইতিমধ্যে সংবাদ মেল আয়োজন কৰিছে ধেমাজি আরক্ষীর গুলিত আহত হয়েছে আরক্ষীর অস্ত্র কাহি পলুয়ার চেষ্টা করেছিল ইতিমধ্যে আমি জিপি সিংহ টুইটটো দেখাইছিল পলায়নের চেষ্টার সময়তে আরক্ষীয়ে গুলিয়ায় ঋণটুক আর এই যেহেতু এই ঘটনা সন্দর্ভত ইতিমধ্যে সকলে জানে সকলে অবগত যে দাঁড়ে ঘপিয়ায় এগারী ছাত্রীক হত্যা করেছিল এই ঋণটু শর্মায় আর লগতে কস্মিতা দত্ত আর কস্মিতা দত্তর পিতৃকো আহত করেছিল মহাবিদ্যালয়খনের লাইব্রেরিয়ান আছিল আর আজি যেহেতু পলাবলে চেষ্টা করেছিল বলে কোয়া হয়েছে আত্মরক্ষার স্বার্থত গুলিয়াবলে বাধ্য হল আরক্ষী জিপি সিংহে ইতিমধ্যে সেই সন্দর্ভত কৈছে দাঁড়ে ঘপিয়াই নন্দিতা শইকীয়াক হত্যা করার ঘটনা সেই ঘটনা সংঘটিত হয়েছিল ঘটনার লৈ এতিয়াও যথেষ্ট প্রতিক্রিয়া আছে এতিয়াও রাইজে বিচাৰিছে যাতে শাস্তি হোক ঋণটু শর্মার আর তার মাজতে এই খবর আহি পড়েছে যে নন্দিতা শইকীয়ার হত্যাকারী ঋণটু শর্মার এনকাউন্টার হয়েছে আর আঘাতপ্রাপ্ত হয়েছে ঋণটু শর্মা ঋণটু শর্মা যেটা আপনাদের কৈছে যে ধেমাজি কাণ্ডর ঘটনাটো তেখেতে কালি আমি শুনামতে নিউজত শুনামতে দেই যে তেখেতে মানে এস্কেপ হব লওঁতে তেওঁক পুলিশের হেৰিৰ পৰা তেতিয়া তেওঁ গুলি কৰা হল বুলি কৈছে পলাব লৈছিল সেই কথা আমি শুনিছোঁ তাৰপিছত অলপ সময়ৰ পিছত দেখিলোঁ যে আমাৰ ইয়াত আহি ওলালহি
অসম চিকিৎসা মহাবিদ্যালয়ৰ কেজুৱেলিটিত। তাৰপিছত তেখেতে আহোঁতে তেখেতৰ অকণমান ব্লিডিং আছিলে, খুব কম, খুব বেছি নহয়, অলপ ব্লিডিং হৈ আছে, বাওঁ ভৰিত লাগিছে এনে গুলিটো, বাওঁ ভৰিত লাগিছে, সেইডোখৰ পৰা অকণমান ব্লিডিং হৈ আছে। এতিয়া বৰ্তমান তেওঁ সুস্থ, তেওঁ অৰ্থপেডিক্স ডিপাৰ্টমেণ্টত ভৰ্তি হৈ আছে। অহা সপ্তাহৰ ভিতৰতে তেওঁ যিটো হাড়ৰ অকণমান অসুবিধা হৈছে বা হাড়ত যিটো অকণমান ইঞ্জুৰি হৈছে সেইটো অহা সপ্তাহৰ ভিতৰত তেওঁ অপাৰেশ্যন কৰিব আৰু বৰ্তমান তেওঁ সুস্থ অৱস্থাত আছে। কালি ব্লাড এক বটল দিয়া হ'ল, কোনো তেওঁ অসুবিধা হোৱা নাই। সেই বাওঁ ভৰি এজেগাত আঘাতপ্ৰাপ্ত হৈছে, সেই জেগাটো অলপ অপাৰেশ্যন কৰিব লাগিব বুলি কৈছে। সেই অপাৰেশ্যনটো অহা সপ্তাহৰ ভিতৰতে হৈ যাব, হয়তো কাইলৈ হ'ব পাৰে। গুলিটো উলিয়াই দিয়া হ'লনে? গুলিটো মানে তাতে লাগি পেলাই ওলাই গৈছে, তাতে লাগি ওলাই গৈছে, গতিকে খালি জেগাটোহে অকণমান ইঞ্জুৰি হৈছে, অকণমান হাড়ত ইঞ্জুৰি হৈছে। গতিকে হাড়ত ইঞ্জুৰি হৈছে, সেইটো অপাৰেশ্যন কৰি দিলে হয়তো লাহে লাহে ঠিক হ'ব। তেনেকুৱা কেইবাজনো পেচেণ্ট আজি অলপ দিনৰ আগত আমাৰ ইয়াত ভৰ্তি হৈছে, আটাইকেইজন ভাললৈ, সেইকেইজন পেচেণ্টো লাহে লাহে উন্নতি পথলৈ আহিছে। ৰেঞ্জু শৰ্মা, তেখেতক আমি কালি জুডিচিয়েল কাষ্টডিৰ পৰা পুলিচ কাষ্টডিত আনিছিলোঁ তদন্তৰ খাতিৰত, আৰু নিয়মমাফিক তেখেতৰ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে ৰাতি প্ৰায় 10:15 বজাত তেখেতক চিভিল হস্পিটেল লৈ যোৱা হৈছিলে পুলিচৰ গাড়ীৰে। আমি অলপ দেৰিকৈ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে নিছিলোঁ, কাৰণ আপোনালোকে জানে যে কেছটো যথেষ্ট চেঞ্চিটিভ কেছ আৰু একিউজনৰ এগেইনষ্টে পাব্লিকৰ যথেষ্ট গ্ৰিভেঞ্চেছ আছে, গতিকে ল' এণ্ডৰ যাতে নহয় তাৰ ক্ষেত্ৰত আমি অলপ দেৰিদিনীয়া ব্যৱস্থা কৰিছিলোঁ। চিভিল হস্পিটেল লৈ যোৱাৰ সময়তে তেখেতে মাজতে তেখেতৰ পেট বিষাইছে আৰু গা বেয়া লাগিছে, পেচাব কৰিব লাগিছে বুলি কমপ্লেইন কৰে। বাৰে বাৰে তেখেতে কমপ্লেইন কৰাৰ পিছত গাড়ীটো এটা তাৰপৰা ৰাখি দিয়ে আৰু তেতিয়া তেওঁ পেচাব কৰোঁ নামে, লগত এজন আমাৰ কনষ্টেবলে তেওঁ ধৰি ৰাখিছিলে। কিন্তু পেচাব কৰাৰ চলে তেওঁ নামেই কিলা পুথুৰি আমাৰ কনষ্টেবলজনক আক্ৰমণ কৰে আৰু তেওঁৰ বন্দুকটো কাঢ়ি পলাবলৈ চেষ্টা কৰে। তেতিয়া প্ৰথমতে তেখেতক ভয় খুৱাবলৈ এটা ৰাউণ্ড ব্লেংক ফায়াৰ কৰা হয় আৰু যেতিয়া তেওঁ নৰয় কলেজ যাব যত্ন কৰে তেতিয়া তেখেতৰ ভৰিলে এইম কৰি এক ৰাউণ্ড গুলি চলোৱা হয় আৰু তেওঁ ভৰিত বাওঁ ভৰিত গুলি লাগিছে। ততালৈকে তেওঁক চিভিল হস্পিটেল লৈ যোৱা হয় আৰু যি চিকিৎসা প্ৰদান কৰিব লাগে চিকিৎসা প্ৰদান কৰিব লগা হয় কৰা হয়। গুৱাহাটীৰ কোকেইন কাণ্ডৰ মূল অভিযুক্তৰ এনকাউণ্টাৰ, গুলীবিদ্ধ মূল অভিযুক্ত বিশাল চৌধুৰী, ভৰিত দুটাকৈ গুলী লাগিছে বিশালৰ, সম্প্ৰতি জি এম চি এইচত চিকিৎসাধীন হৈ আছে বিশাল চৌধুৰী। কোকেইন যোগান ধৰা বিশালক দিল্লীৰ পৰা কৰিছিল গ্ৰেপ্তাৰ, লতাশিল আৰক্ষীৰ জিম্মাত আছিল বিশাল, আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিশাল চৌধুৰীয়ে, ৰেপ পাৰ্টিত কোকেইন যোগান ধৰিছিল বিশালে। পুনৰবাৰ কৈছো যে গুৱাহাটীৰ কোকেইন কাণ্ডৰ মূল অভিযুক্তক এনকাউণ্টাৰ কৰা হৈছে, গুলীবিদ্ধ মূল অভিযুক্ত বিশাল চৌধুৰী, ভৰিত দুটাকৈ গুলী লাগিছে বিশালৰ, সম্প্ৰতি জি এম চি এইচত চিকিৎসাধীন হৈ আছে বিশাল চৌধুৰী। কোকেইন যোগান ধৰা বিশালক দিল্লীৰ পৰা গ্ৰেপ্তাৰ কৰা হয়, লতাশিলা আৰক্ষীৰ জিম্মাত আছিল বিশাল, আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিশাল চৌধুৰীয়ে, ৰেপ পাৰ্টিত কোকেইন যোগান ধৰিছিল বিশালে। पुलिस स्टेशन केस नंबर 282-21 का मैन एक्यूज्ड विशाल चौधरी, जो दिल्ली से अरेस्ट हुआ था, उसको इंट्रोगेशन में उसने कन्फेस किया कि उसके कुछ और अलाई जो है वो कोकिन के कारोबार में इन्वॉल्व है, तो उसमें से एक आदमी नूनवाटी एरिया में भी है। उस एक्यूज्ड का घर को सर्च करने के लिए उसको लेके हम नूनवाटी एरिया में जा रहे थे, रास्ते में गाड़ी स्लो हुआ, वो वहाँ गाड़ी से जंप किया, उसको वार्न किया गया रुकने के लिए, जब वो नहीं रुका तो पुलिस ने उसके पैर में गोली मारा, तो उसको इंजरी हुआ है दोनों पैर में, लेफ्ट में थोड़ा ज़्यादा है, राइट में माइनर इंजरी है, अभी उसको जीएमसीएच में भर्ती करवाया गया। सर कितने गोली मारा सर? दो राउंड फायर किया। दो राउंड में लगा ना, एक राउंड में लगा? सेकेंड राउंड लगा है, हिट किया है फर्स्ट राउंड। सर कल और एक पकड़ा था रिलीम राणा, उनका इन्वॉल्वमेंट कैसा है? वो भी इसी के गैंग का है और बेसिकली दिल्ली से विशाल चौधरी जो है वो ड्रग्स कोकिन जो है सप्लाई करता है, तो उसमें से कुछ लोग जो है उसमें रिलीम और बाकी एक जो नूनवाटी एरिया में और भी कुछ है जो इस कोकिन के कारोबार में इन्वॉल्व, तो रिलीम भी उनमें से एक।
বিশিষ্ট শিক্ষাবিদ সাহিত্যচর্য উপেন্দ্রনাথ শর্মা গুরুতরভাবে অসুস্থ হওয়াত কালি নিশা গুয়াহাটী চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয়েছে। সাহিত্যচর্যগীর সহধর্মিনী সাহিত্যিক শিক্ষাবিদ এলিজা শর্মাকো অসুস্থতার একেলগে একখন হাসপাতালত ভর্তি করা হয়েছে। দুইগী কোভিড নাইন্টিন পজিটিভ বলে চিকিৎসকে ঘোষণা করেছে। কটন কলেজের ইংরাজি বিভাগের অবসরপ্রাপ্ত অধ্যাপক উপেন্দ্রনাথ শর্মায় বহুকেক গবেষণা গ্রন্থরে সাহিত্যের কেবাটাও দিকর অভাব পূরণ করেছে। সময় হয়েছে চমু বাণিজ্যিক বিরতি। নির্মাণের মানদণ্ড